নিশ্চয়কৈ হাড়ঘৰ তিৰংগা কাৰ্যসূচীৰ অংশ হিচাপে সমগ্র দেশৰ লগতে মঙ্গলদৈটো জিলা প্ৰশাসন আৰু আৰক্ষীৰ ফালৰ পৰা বিশেষ সজাগতামূলক শোভাযাত্রা উলিয়াইছে। এয়া দেখুৱাইছো মঙ্গলদৈৰ দৃশ্য আৰু মঙ্গলদৈত এই ধৰণে আৰক্ষী লগতে জিলা প্ৰশাসনৰ ফালৰ পৰা এই বিশেষ শোভাযাত্রা উলিয়াইছে আৰু উল্লেখ কৰিব লাগিব যে ৰাইজক সজাগ কৰাৰ সৃষ্টি কৰা হৈছে। অসমৰ বিভিন্ন জিলাৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ বিভিন্ন জিলাৰ লগতে আমি আজি তিৰংগা যোৱাকালিৰ পৰা আমি তিৰংগা যাত্ৰা আৰম্ভ কৰিছোঁ। আপোনালোকে নিশ্চয় গম পায় আমি প্ৰত্যেক বছৰে এই তিৰংগাৰ যিটো প্ৰগ্ৰেম হাড়ঘৰ তিৰংগাৰ প্ৰগ্ৰেমটো আয়োজন কৰি আছোঁ। তাৰ লগতে সংগতি ৰাখি আজিও এই তিৰংগাৰ বিভিন্ন আমাৰ প্ৰগ্ৰেম আছে, আমাৰ প্ৰচেছন আছে, প্লাছ আমাৰ বাইক ৰেলী আছে, বা আমি বিভিন্ন ব্লকৰ গাঁও পঞ্চায়তো আমি বিভিন্ন আমাৰ প্ৰগ্ৰেম আয়োজন কৰিছোঁ। আৰু বিশেষকৈ আজিৰ দিনটোত যিহেতু আমাৰ স্বাধীনতা সেনানীসকলে যিসকলে আমাৰ দেশৰ স্বাধীনতাৰ বাবে তেখেতসকলে আমাৰ জীৱন দান কৰিছিল, তেখেতসকলক স্মৰণ কৰিছোঁ, তেখেতসকলক শ্ৰদ্ধাঞ্জলি জনাইছোঁ। আৰু আমাৰ যিখিনি নৱপ্ৰজন্ম আছে তেখেতসকলক যিটো আপোনাৰ একতাৰ মাজে অনেকৰ মাজত একতা বজাই ৰাখিবলৈ আমি যাতে তেওঁলোকেও আমাৰ যিসকল ছিনিয়ৰসকল আছে তেখেতসকলৰ পৰা এই উদাহৰণটো লয় আৰু দেশত যাতে আইন শৃংখলা তথা আমাৰ শান্তি বজাই ৰাখে তাকে মই কামনা কৰিছোঁ। আৰু প্ৰত্যেকজন নাগৰিকতে মই অনুৰোধ কৰিছোঁ যাতে এই হাড়ঘৰ তিৰংগাৰ দিনটোত বা এই কেইদিন যাতে আমি এটা চেলফি লৈ আমাৰ যিটো এপ আমি ইতিমধ্যে প্ৰচাৰ কৰিছোঁ, এই আমাৰ যিসকল আমাৰ দেশৰ প্ৰতি মৰম শ্ৰদ্ধা জনায় এটা চেলফি লৈ যাতে এই তিৰংগা পতাকাটো চেলফি লৈ আপলোড কৰে। নিশ্চয়কৈ আছিলে আয়ুক্ত মহোদয় আৰু জিলা আয়ুক্ত মহোদয়ে এইধৰণে মন্তব্য কৰিছে যে সকলোৱে তেওঁলোকে যাতে সেই এপত এই যি আপলোড কৰে। আমাৰ দৰং জিলা প্ৰশাসনৰ উদ্যোগত, আমাৰ আয়ুক্ত ডাঙৰীয়াৰ উদ্যোগত, আমাৰ সমগ্ৰ যিসকল বিষয়া কৰ্মচাৰী আছে গাঁওবুঢ়া গ্ৰাম প্ৰধানকে ধৰি আমি তিৰংগা যাত্ৰাৰ আয়োজন কৰিছোঁ। তেওঁলোকে মই আজিৰ এই শুভ মুহূৰ্তত ভাৰতবৰ্ষৰ স্বাধীনতা সেনানীসকললৈ মোৰ শ্ৰদ্ধা নিবেদন কৰিছোঁ। আৰু এই যি তিৰংগা যাত্ৰা হৰঘৰ তিৰংগা, ইয়াৰ উদ্দেশ্য হ'ল যে আমাৰ যিসকল নতুন প্ৰজন্ম আছে তেওঁলোকক স্বাধীনতা সেনানীসকলৰ যি আদৰ্শ সেই আদৰ্শৰে অনুপ্ৰাণিত কৰা আৰু বিশেষভাৱে ভাৰতবৰ্ষৰ সন্মানীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া আৰু আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেওঁলোকে আহ্বান জনাইছিল এই আয়োজনৰ। আৰু আমি সকলো দৰং জিলাবাসী ৰাইজ, আমি মই নিজৰ ঘৰত কৰিছোঁ, সকলোৱে এই অনুষ্ঠানত আমি ভাগ লৈছোঁ আৰু আশা কৰিম যে আমাৰ নতুন প্ৰজন্মসকলে স্বাধীনতা সেনানীসকলৰ আদৰ্শৰে অনুপ্ৰাণিত হ'ব। আচলতে বিধায়ক মহোদয়, আমি দেখুৱাম যে বৃহৎ শোভাযাত্ৰা উলিয়াইছে, আৰক্ষীৰ অংশগ্ৰহণ কৰিছে এই শোভাযাত্ৰাত। লগতে উল্লেখ কৰিব লাগিব যে এয়া মঙ্গলদৈৰ দৃশ্য আৰু মঙ্গলদৈত যিধৰণে বৃহৎ তেওঁলোকে আৰক্ষী লগতে ছাত্ৰ ছাত্ৰীসকলক লগত লৈ এই বিশেষ শোভাযাত্ৰা কৰিছে তিৰংগা যাত্ৰা, যি তিৰংগা যাত্ৰাৰ যি ৰাইজৰ মাজত সজাগ কৰাৰ সৃষ্টি কৰা হৈছে এয়া মঙ্গলদৈৰ দৃশ্য। মঙ্গলদৈত আৰক্ষী লগতে ছাত্ৰ ছাত্ৰীসকলে এই ধৰণে তেওঁলোকে দেখিবলৈ মঙ্গলদৈ দৃশ্য আৰু মঙ্গলদৈত এইধৰণে তিৰংগা যাত্ৰাৰ কৰা দেখিবলৈ পোৱা গৈছে। আৰু লগতে যি গাঁও প্ৰধানসকলেও এই শোভাযাত্ৰাত অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে। এয়া মঙ্গলদৈ দৃশ্য আৰু মঙ্গলদৈ দেখিছোঁ যে গাঁও প্ৰধানসকলেও এই তিৰংগা যাত্ৰাৰ যি ৰাইজক সজাগ কৰাৰ যি চেষ্টা এই গাঁও প্ৰধানসকলেও অংশগ্ৰহণ কৰিছে। গাঁও প্ৰধানসকলেও এইধৰণে ৰাইজক সজাগ কৰিবলৈ সঁচাকৈ আজি আমি গৌৰৱান্বিত। আমি এখন স্বাধীন দেশৰ নাগৰিক হিচাপে আজি যিটো অনুষ্ঠান কৰিব পাইছোঁ অতিকে আনন্দিত। আৰু সকলো আমাৰ ভাৰতবাসী স্বাধীন দেশৰ নাগৰিকক কওঁ যে এনেদৰে হৰঘৰ তিৰংগা উদযাপন পালন কৰিবলৈ আমি আমাৰ তৰফৰ পৰা আহ্বান জনাইছোঁ। আৰু এইখিনিয়ে মোৰ ক'বলৈ। এইসকল গাঁও প্ৰধান তেওঁলোকে এইধৰণে তিৰংগা যাত্ৰা ৰাইজক সজাগ কৰা ৰাইজ সজাগ হৈছে, সচেতন হৈছে। আৰু দেখিছোঁ যে যোৱা বছৰো বিগত বছৰতো এইধৰণে তিৰংগা যাত্ৰা কৰা হৈছিল ৰাইজক সজাগ কৰাৰ কাৰণে, যাৰ কাৰণে ঘৰে ঘৰে তিৰংগা পতাকা উত্তোলন কৰিছে। এই বছৰো ৰাইজক কি ক'ব? এইবাৰো আমি সমূহ ৰাইজক, গোটেই ভাৰতবাসী ৰাইজক আমি ঘৰে ঘৰে তিৰংগা উত্তোলন কৰি ৰাইজক সজাগতা আনিব দিছোঁ। গতিকে 78তম স্বাধীনতা দিৱসটি যেন উলাহ মালহে
আয়োজন করে তার আশা রাখি সমূহ রাইজক দেশের দেশবাসী রাইজক নেচুয়ে আসলে গাঁও প্রধান আর পুনের কোথাও যে যেহেতু সমগ্র দেশের মঙ্গলদৈতো এই ধরনের তিরঙ্গা যাত্রা করেছে মঙ্গলদৈ জেলা দরং জেলা প্রশাসন আরক্ষীর সহযোগত গাঁও প্রধান সকল সহযোগত এই ধরনের তিরঙ্গা যাত্রার জড়িয়ে রাইজক সজাগ করার সৃষ্টি করেছে।